যুদ্ধ বিধ্বস্ত গাজালৈ সাহায্য সামগ্রী কঢ়িয়াই উড়া মারিছে ভারতৰ এখন বিমান। ভারতে প্যালেস্টাইনৰ বাবে এই সাহায্য সামগ্রী প্রেরণ করেছে। যি প্যালেস্টাইন বা গাজা স্ট্রিপত কবলৈ গলে এটা সাংঘাতিক ধৰণৰ এটা মানৱীয় সংকট আহি পৰিছে। এফালে য'ত গাজা স্ট্রিপ য'ত নিয়ন্ত্ৰণ চলাই আছিল হামাছ নামৰ উগ্ৰপন্থী সংগঠনটোৱে, হামাছে যি ধৰণে বৰপৰভাৱে আক্ৰমণ কৰিলে ইজৰাইলত, আৰু ইজৰাইলে এতিয়া সম্পূৰ্ণৰূপে হামাছক আবদ্ধ কৰি ঘেৰি ধৰি এক প্ৰকাৰ হামাছক শেষ কৰি দিবলৈ উঠি পৰি লাগিছে, পণ লৈছে ইজৰাইলে। কিন্তু তাৰ মাজতে গাজাত থকা যি সাধাৰণ লোক, যি প্ৰায় 2 মিলিয়ন লোক বুলি যি কোৱা হৈছে, যি 20 লাখ লোক, এই 20 লাখ লোকৰ সাধাৰণ যিসকল লোক বা সাধাৰণ নাগৰিক, তেওঁলোকেও ক'ৰবাত নহয় ক'ৰবাত এটা ভয়ংকৰ সংকট এটাৰ সন্মুখীন হৈছে। তেওঁলোকৰ বিদ্যুৎ নাই, তেওঁলোকে খোৱা পানীৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে, খাদ্য সামগ্ৰী নাই, কি এনেকুৱা এটা অৱস্থা যে বহু চিকিৎসালয়ত জৰুৰীকালীন যিসমূহ ঔষধ পাতি সেয়া পৰ্যন্ত নাই। আৰু এনে পৰিপ্ৰেক্ষিতত সেয়া ৰাষ্ট্ৰসংঘৰ পৰা সাহাৰ্য সামগ্ৰীয়ে হওক বা বিভিন্ন দেশৰ যি হিউমেনিটেৰিয়ান এইড সেয়া প্ৰেৰণ কৰা হৈছে গাজালৈকে। ইজিপ্ত সীমান্ত ইতিমধ্যে মুকলি কৰি দিয়া হৈছে, আৰু আমাৰ ভাৰতৰ যি সাহাৰ্য প্ৰেৰণ কৰা হৈছে সেই বিশেষ বিমানখনে প্ৰায় 6 টন মেডিকেল এইড লৈ, অৰ্থাৎ চিকিৎসা সামগ্ৰী লৈ, আৰু ইয়াৰ উপৰিও প্ৰায় 32 টন আন জৰুৰীকালীন সামগ্ৰী লৈ ইজিপ্তলৈকে উৰা মাৰিছে। ইজিপ্তৰ পৰা আহি স্থলপথেৰে গাজালৈ এই সাহাৰ্য সামগ্ৰী লৈ যোৱাৰ ব্যৱস্থা কৰা হ'ব। দেওবাৰে বিদেশ মন্ত্ৰণালয়ে জনালে এই কথা যে ভাৰতে কি ধৰণে সাহায্য সামগ্ৰী পেলেষ্টাইনৰ বাবে প্ৰেৰণ কৰিছে। পেলেষ্টাইন অৰ্থাৎ য'ত গাজাৰ সেই গাজা ষ্ট্ৰীপত য'ত সাধাৰণ নাগৰিকো এই ধৰণৰ এটা ভয়াৱহ সংঘাতপূৰ্ণ পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে। কণ কণ শিশুসকলেও ভোকে লঘোণে পাৰ কৰিবলগীয়া হৈছে এই ধৰণৰ এটা পৰিৱেশ। তাত সাংঘাতিক ধৰণৰ মানৱীয় সংকট এটা আহি পৰিছে, আৰু এই সংকটৰ পৰা কিছু সকাহ দিয়াৰ অৰ্থে প্ৰায় 32 টন ডিজাষ্টাৰ ৰিলিফ সামগ্ৰী আৰু প্ৰায় 6.5 টন চিকিৎসা সামগ্ৰী লৈ ভাৰতৰ C-17 বিমানখনে উৰা মাৰিছে। এই বিমানখনে অৱতৰণ কৰিব ইজিপ্তৰ আল আৰিছ বিমানবন্দৰত। বিদেশ মন্ত্ৰণালয়ৰ মুখপাত্ৰ আৰিন্দম বাগচীয়ে তেওঁ এক্সত, অৰ্থাৎ পূৰ্বৰ টুইটাৰত, তেওঁ এইখিনি কথা উল্লেখ কৰিছে। এই সাহায্য সামগ্ৰীখিনি ভাৰতে প্ৰেৰণ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পেলেষ্টাইনৰ ৰাষ্ট্ৰপতি মাহমুদ আব্বাছৰ সৈতে টেলিফোনিক বাৰ্তালাপ কৰাৰ 2 দিনৰ পিছতে, বৃহস্পতিবাৰে হৈছিলে এই টেলিফোনিক বাৰ্তালাপ। এই টেলিফোনিক বাৰ্তালাপত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আশ্বাস দিছিল পেলেষ্টাইনক যে এই ধৰণৰ এটা সংঘাতপূৰ্ণ পৰিস্থিতিত হিউমেনিটেৰিয়ান এইড ভাৰতে প্ৰেৰণ কৰিব। হামাছৰ এক ভয়ানক কাণ্ডৰ পিছত, এক বৰ্বৰ কাণ্ডৰ পিছত গাজা ষ্ট্ৰীপত থকা সাধাৰণ নাগৰিকে যিধৰণে এটা ভয়ানক পৰিস্থিতিৰ মাজত সোমাই পৰিবলগীয়া হৈছে, ভাৰতে যি সামগ্ৰী প্ৰেৰণ কৰিছে ডিজাষ্টাৰ ৰিলিফ সামগ্ৰীসমূহৰ ভিতৰত আছে জৰুৰীকালীন জীৱনদায়িনী ঔষধ পাতি বা লাইফ ছেভিং ঔষধ পাতি, ইয়াৰ উপৰিও আছে কিছু চেনিটেৰী প্ৰডাক্টছ বা চেনিটেৰী ইউটিলিটি, যি এনেকুৱা ধৰণৰ পৰিস্থিতি এটাত খুব প্ৰয়োজনীয়। স্লিপিং বেগৰ পৰা টেণ্টৰ পৰা অস্ত্ৰোপচাৰত ব্যৱহৃত সঁজুলি বা তেনেকুৱা ধৰণৰ ইকুইপমেণ্টছ আদি ভাৰতে প্ৰেৰণ কৰিছে। ভাৰতে লগতে পঠিয়াইছে বুজন পৰিমাণৰ ৱাটাৰ পিউৰিফিকেশ্যন টেবলেট, পানী বিশুদ্ধকৰণৰ টেবলেট পঠোৱা হৈছে, কিয়নো গাজাত তীব্ৰ এটা জলসংকট আহিছে। তাত বিশুদ্ধ এটুপি খোৱা পানীৰ বাবে তাত হাহাকাৰ কৰিবলগীয়া হৈছে। বিশুদ্ধ পানী বুলিবলৈ ক'লে একোৱেই নাই, তাত লেতেৰা পানী খায়। এতিয়া এই যি দুসপ্তাহ হৈ গৈছে এই এক সংঘাতপূৰ্ণ পৰিস্থিতিৰ, দুসপ্তাহে লেতেৰা পানী খায়ে জীৱন নিৰ্বাহ কৰিবলগীয়াৰ দৰে পৰিস্থিতি হৈছে গাজা ষ্ট্ৰীপত সাধাৰণ নাগৰিকৰ বাবে। পেলেষ্টাইনৰ ৰাষ্ট্ৰপতি মাহমুদ আব্বাছৰ সৈতে যেতিয়া কথা পাতিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, তেওঁ উদ্বিগ্নতা ব্যক্ত কৰিছিল সেই গোটেই অঞ্চলটোত হোৱা শেহতীয়া সংঘাতপূৰ্ণ পৰিস্থিতিৰ ওপৰত। লগতে তেওঁ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে, তেওঁ সমবেদনা জ্ঞাপন কৰিছে সেইসকল লোকৰ লৈ যিসকল লোকে বিশেষকৈ সেই আল আহলি গাজাত থকা সেই হাস্পতালখনৰ এটা ভয়ানক আক্ৰমণৰ মাজতে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল তেওঁলোকলৈ। আৰু টেলিফোনিক বাৰ্তালাপত পেলেষ্টাইনৰ ৰাষ্ট্ৰপতিগৰাকীয়ে মাহমুদ আব্বাছে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীক, নৰেন্দ্ৰ মোদীক, তেওঁ ধন্যবাদো জ্ঞাপন কৰিছিল এইখিনি সাহাৰ্যৰ আশ্বাস দিয়াৰ বাবে।
এই ধৰণে ভাৰতে যি সাহায্য সামগ্ৰী প্ৰেৰণ কৰিছে ইজিপ্ত হৈ গাজালৈ, যি ধৰণে সাহায্য আগবঢ়োৱা হৈছে ভাৰতৰ ফালৰ পৰা, সেয়া নিশ্চিত ৰূপত কিছু পৰিমাণে হ'লেও সহায়ক হ'ব তাত থকা সাধাৰণ নাগৰিকসকলৰ বাবে, যিসকলে ভয়ানক পৰিস্থিতি এটাৰ সৈতে, জীৱন মৃত্যুৰ সৈতে যুঁজ দি এক প্ৰকাৰ চলিবলগীয়া হৈছে।